Namaskar, welcome to my YouTube channel People Vlog and Live. Aha, kau bisa mandiri apa boleh boleh sih. Asalnya apa boleh? Ada apa nak buat? Mau boleh sih. Jadi hari ini baru aja tapi video awam mau kau dong. Aji isi amar ikhlas sih, aji rizal. Aro amar okomore gaurab. Aro lopote amar hikar nawati boleh kau sih nolbari. Aro amar yate semua. Aro amar nolbari baru sari tas ten. Little power itu ta. Ida mau goi sih little power. Aro laka sari dawa. Ya, bertaman mau ya. Akhlas so kalu bertaman. Ya national hawe. Ita bertaman jai sih. Aro mau lu sih onjon. Hai. Aro ikan mau bisa kari, skuter, kita jahit suami. Ya, pertama mau akhir sok palu, kita pertama jahit su kari. Jika saya apa lagi terakhir. Ya, pertama, kami koi su ya, mau lu bisa nonton. Aro ya, saya lo, kita hundar kori be, mau kari koi su pertama. Aro baru baru bisa. Ini nomor sesta jilla nolbari, kami nolbari cuma lo kori bodoh bukti. Aha, pertama nanti kita bisa susi lama. Aro finally mau pai kalau nolbari ya little power school aro yar para okomor 2 nomor stand tu aro 6 nomor stand tu itu mau kita lalu goisu apna lalu mau dikham aro lalu saya lagi Kau ni besi morong korai mana ni tak? Kau mana korai? Kau mana korai?
ঠিক আছে বাৰু এই এখন দিনে দেউতা বুলিব পাৰি না আৰু ইয়া মন লগত আছে অসমৰ দিনমৰ স্থান কৰা তো ভয়েছ মেধিৰ বাপ কেনেকুৱা লাগিছে তোমাৰ যে সিস্টারে স্থান কৰিছে অসমৰ বহুত ভাল লাগিছে তাই বহুত কষ্ট কৰিছিল আৰু আজি সফলতা পাইছে বহুত ভাল লাগিছে ঠিক আছে ধন্যবাদ আৰু এতিয়া মানে লিটিল ফ্লাওয়ার স্কুল পৰা যাব গৈছে বাইদেউ যায় ন অ যাও যাও ঠিক আছে ঘৰ ইয়াতে ন ইয়াতে ইয়াতে আমাৰ মাধৱ মন্দিৰ আছে ঠিক আছে লাগ পাম আৰু ঠিক আছে ধন্যবাদ এয়া মোৰ লগত আছে লিটিল ফ্লাওয়ার বাইদেউসকল আৰু এয়া বাইদেউ নমস্কাৰ মোৰ প্ৰথমে আপোনালোকক ইমান সু খবৰ আমাৰ নলবাৰী দুটা কোৱেশ্যন কৰিব পাৰিছে আপোনালোকৰ স্কুলৰ পৰা লিটিল ফ্লাওয়ার পৰা কি ক'ব আপোনালোকে আমি অতিকে আনন্দিত আজিৰ ফলাফলে আমাক সঁচাকৈ বৰ আনন্দ দিছে সকলো শিক্ষক শিক্ষয়িত্ৰী আনন্দত উৎফুল্লিত হৈ পৰিছে আপোনালোকৰ কিমানজনে এইবাৰ দিছে এশ বিয়াল্লিছজন প্ৰতি বছৰে এবাৰ আছে থাকে ন বাইদেউ থাকে এবাৰতো আঠজনেই কৰিছিলে আঠজন চাৰিজন তিনিজন এইবাৰ দুজনে কৰিলে আৰু নেক্সট কিমান থাকিব বুলি ভাবে এতিয়াও ধৰিব পৰা হোৱা নাই জাষ্ট ক্লাছ আৰু পলিচি মতে কি হয় আপুনি চাই দিয়ে যদি আৰু ঠিক আছে বাইদেউ ধন্যবাদ আৰু মই বৰ্তমান উপস্থিত আছোঁ ইয়াৰ পৰা মানে শংকৰদেৱ শিশু নিকেতন ইয়াৰ পৰাও অসমৰ 10 নম্বৰ স্থান কৰিছে আৰু মই এতিয়া ভিতৰলৈ গৈ আছোঁ আপোনালোকে চাই থাকিব বৰ্তমান ছাৰ নমস্কাৰ কেইজনে কৰিছে আপোনালোকৰ দুজন কি নাম দুটা কৈ দিয়কচোন দিব্যজ্যোতি লহৰ হয় হয় তৃতিস্মিতা ডেকা এনে ঘৰ ঘৰ তৃতিস্মিতা ডেকাৰ মানে গণেশ মন্দিৰ হয় হয় আৰু আপোনালোকৰ এইবাৰ কিমানজন আছিল মেট্ৰিক কেণ্ডিডেট মুঠ কেণ্ডিডেট আছিল 71 জন আৰু 71 জনেই উত্তীৰ্ণ হৈছে হয় হয় আৰু দুজনে স্থান লাভ কৰিছে 23 জনে ডিষ্টিংচন পাইছে 22 জনে ষ্টাৰ মাৰ্ক পাইছে 17 জনে ফাৰ্ষ্ট ডিভিজন আৰু 7 জনে ছেকেণ্ড ডিভিজন ঠিক আছে ধন্যবাদ এয়া মই ভিতৰে গৈছোঁ মই পেট্ৰল কাৰণৰ বহুত আহিছোঁ বৰ্তমান আপোনালোকে চাই থাকিম